নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 4 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব লাউড স্পিকাৰক লৈ পুনৰবাৰ বিতৰ্ক আৰম্ভ হৈছে ৰাজ ঠাকুৰৰ বিৰুদ্ধে গুছৰ ৰুজু কৰা হৈছে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ শেহতীয়া কৈ কিছুদিন ধৰি বিতৰ্কিত মন্তব্যৰে চৰ্চা থকা মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনাৰ মুৰব্বী ৰাজ ঠাকুৰৰ বিৰুদ্ধে উচ্চতনিমূলক ভাষণ দিয়াৰ বাবে গুছৰ ৰুজু কৰা হৈছে উল্লেখ্য যে এক ভাষণত ৰাজ ঠাকুৰে 3 মেৰ ভিতৰত মসজিদৰ পৰা লাউড স্পিকাৰ আঁতৰ কৰিবলৈ দাবী জনাইছিল লগতে যদি মসজিদৰ পৰা লাউড স্পিকাৰ আঁতৰ কৰা নহয় তেনেহলে মসজিদৰ বাহিৰত হনুমান চালিচা বজাবলৈ হিন্দু লোকসকলক আহ্বান জনাইছিল মসজিদৰ পৰা লাউড স্পিকাৰ আঁতৰাবলৈ 3 মেৰ সময়সীমা দিয়া হৈছিল ইয়াৰ পিছত যি ঘটিব তাৰ বাবে মই দায়বদ্ধ নহওঁ ঔৰংগাবাদত এক ৰাজখোৱা ৰেলীত এইদৰে মন্তব্য কৰিছিল ৰাজ ঠাকুৰে পৰৱৰ্তী খবৰটো হৈছে হিন্দী ভাষা বাধ্যতামূলক কৰাৰ প্ৰচেষ্টা সংবিধান উলংঘা কৰিছে নেকি বিজেপি চৰকাৰে বৰ্তমান সময়ত যিসকলে হিন্দী ভাষা নকয় তেওঁলোকে ভাৰত এৰি গুচি যাওক কিছুদিন পূৰ্বে উত্তৰ প্ৰদেশৰ এগৰাকী কেবিনেট মন্ত্ৰী সঞ্জয় নিখাদে এইদৰে মন্তব্য কৰিছিল মন্তব্যটোৱে ব্যাপক চৰ্চা লাভ কৰা দেখা গৈছে সম্প্ৰীতি দেশজুৰি হিন্দী ভাষা বিতৰ্কই তুলপাৰ লগাই আছে তুলপাৰ লাগিছে দক্ষিণ ভাৰতৰ ৰাজ্যসমূহত আনকি বলিউড আৰু দক্ষিণ ভাৰতৰ চিত্ৰ তাৰকাসকলৰ মাজতো তীব্ৰ বাক বিতণ্ডা চলিব ধৰিছে সেয়েহে আজি কিছু কথা ইয়াৰ ওপৰত আলোচনা কৰিম দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে বাৰম্বাৰ কৈ আহিছে যে সকলো ভাৰতীয় হিন্দী জনাটো দৰকাৰ হিন্দী ভাষাত দখল থাকিলে ভাৰতৰ প্ৰান্তীয় ৰাজ্যসমূহৰ লোকসকলৰ বাবে উপকাৰী তালৈ লক্ষ্য ৰাখি শৈক্ষিক পাঠ্যক্ৰমতো হিন্দী জাপি দিবলৈ চৰকাৰে যুঁজা চলাই আছে মোদী চৰকাৰৰ মতে হিন্দী হৈছে ৰাষ্ট্ৰীয় ভাষা আৰু যিসকলে হিন্দী ভাষা নকয় তেওঁলোকে ভাৰতীয় নহয় কিন্তু হিন্দী দেশৰ ৰাষ্ট্ৰীয় ভাষা হয়নে প্ৰকৃততে নহয় হিন্দী ভাষাক লৈ মোদী চৰকাৰৰ এই ব্যস্ততাই এটা ৰাজনৈতিক সমীকৰণৰ সূচনা কৰিছে সেয়া হৈছে হিন্দী হিন্দু হিন্দুত্ব অৰ্থাৎ ভাৰত এখন হিন্দু ৰাষ্ট্ৰ ধৰ্মীয় লোকে বসবাস কৰা হিন্দু ৰাষ্ট্ৰ এই হিন্দু ৰাষ্ট্ৰত হিন্দী হৈছে ৰাষ্ট্ৰীয় ভাষা প্ৰতিজন ভাৰতীয়ই এই ভাষা জানিবই লাগিব অন্যথা তেওঁক দেশদ্ৰোহী হিচাপে গণ্য কৰা হ'ব মূলতঃ হিন্দী ভাষাৰ বহুল ব্যৱহাৰ থকা উত্তৰ ভাৰতৰ হিন্দী লবিক সন্তুষ্ট কৰি ৰাখিবলৈকে মোদী চৰকাৰে এই ধৰণৰ পৰিকল্পনা কৰিছে ইয়াৰ কাৰণ হৈছে উত্তৰ ভাৰতৰ বাদে বিজেপিৰ ভেটি ভাৰতৰ আন অঞ্চলসমূহত ঠুনুকা তদুপৰি বিজেপিৰ হিন্দুত্ববাদৰো পীঠস্থান হৈছে উত্তৰ ভাৰত এনে পৰিস্থিতিত হিন্দী বলয়ক মোদী চৰকাৰে অগ্ৰাধিকাৰ দিয়াটোত আচৰিত হ'ব লগা নাই উত্তৰ প্ৰদেশৰ মন্ত্ৰীজনৰ মন্তব্যৰ বক্তব্যৰ পৰা সেয়াই পৰিস্ফুট হৈ পৰিছে ই দেশৰ এটা অত্যন্ত পুৰণি স্পৰ্শকাতৰ সংঘাতক পুনৰ উদগনি যোগাইছে সেয়া হৈছে ভাষিক সংঘাত বিশেষকৈ উত্তৰ ভাৰত আৰু দক্ষিণ ভাৰতৰ মাজত হিন্দী ভাষাক লৈ দীৰ্ঘদিন ধৰি এই সংঘাত চলি আহিছে উত্তৰ ভাৰতৰ কেইবাখনো ৰাজ্যত প্ৰচলিত হিন্দী ভাষা হৈছে ইণ্ডো ইউৰোপীয়ান ভাষিক গোষ্ঠীৰ অন্তৰ্গত সংস্কৃতৰ পৰা উদ্ভূত তাৰ বিপৰীতে দক্ষিণ ভাৰতৰ ভাষাসমূহ ইণ্ডো ইউৰোপীয়ান নহয় তদুপৰি ই তামিল ভাষিক গোষ্ঠীৰ পৰাহে উদ্ভূত হৈছে কংগ্ৰেছ বিজেপিকে ধৰি উত্তৰ ভাৰতৰ ৰাজনৈতিক দলসমূহে দক্ষিণ ভাৰতত সফল নোহোৱাৰ অন্যতম কাৰণ হৈছে হিন্দী ভাষা স্বাধীনতাৰ দিন ধৰি উত্তৰ ভাৰতৰ ৰাজনীতিবিদসকলে হিন্দীক ভাৰতৰ ৰাষ্ট্ৰীয় ভাষা হিচাপে ব্যৱহাৰ কৰিবলৈ দাবী উত্থাপন কৰি আহিছে আনকি উত্তৰ প্ৰদেশৰ এগৰাকী স্বাধীনতা সংগ্ৰামী আৰ বি ধুলেকাৰেও কৈছিল যে যিসকলে হিন্দী ভাষা নাজানে তেওঁলোকে ভাৰতত বাস কৰাৰ অধিকাৰ নাই অসম চৰকাৰৰ কেবিনেট বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত কিছু সময় পূৰ্বে অসম চৰকাৰে লৈছে এই ডাঙৰ সিদ্ধান্ত
আজি অসম সরকার কেবিনেট বৈঠকত কি কি সিদ্ধান্ত লৈছে এই মুহূর্তত মই এটা এটা কৈ আপোনালোকক জনা আছো গুৰুত্বপূৰ্ণ সিদ্ধান্ত হ'ব এক নম্বৰ সিদ্ধান্ত হৈছে যোগাযোগ ব্যৱস্থাৰ উন্নীতকৰণৰ বাবে অসম দলং প্ৰকল্প 2 অনুমোদন যোগে ব্ৰহ্মপুত্ৰৰ ওপৰত পলাশবাড়ী আৰু ওয়ালকুছি সংযোগী 4 লেন যুক্ত পিএসসি দলং নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ কেবিনেটত আনুমানিক ইয়াৰ বাবে ব্যয় হ'ব 3157 কোটি টকা দৈৰ্ঘ্য হ'ব 4.08 কিলোমিটাৰ বৰজাৰৰ বিমানবন্দৰ আৰু নামনি অসমৰ জিলাসমূহৰ মাজৰ দূৰত্ব 25 কিলোমিটাৰলৈ হ্ৰাস কৰাৰ লগতে বিমানবন্দৰৰ পৰা হোৱালকুছি আৰু আমিনগাঁওলৈ সুচল যোগাযোগ নিশ্চিতকৰণ কৰা হ'ব আৰু তাৰ পাছৰ সিদ্ধান্তটো হৈছে পিএমএৱাইৰ হিতাধিকাৰীলৈ ৰাজ সাহায্যৰ কথা ঘোষণা কৰিছে আজিৰ কেবিনেট বৈঠকত প্রধানমন্ত্রী আওয়াজ যোজনা এইচএফএন অধীনত নির্মিত সকলো অসম্পূর্ণ গৃহৰ অতিরিক্ত ব্যয়ৰ ক্ষেত্ৰত হিতাধিকাৰীসকলক সকাহ প্ৰদান কৰিবলৈ ৰাজ্যিক ৰাজ সাহায্য 50,000ৰ পৰা 60,000 টকালৈ বৃদ্ধি কৰা হৈছে প্রধানমন্ত্রী আওয়াজ যোজনা এইচএফএন হিতাধিকাৰী নেতৃত্বাধীন নিৰ্মাণৰ অধীনত ঘৰবোৰ আগতীয়াকৈ সম্পূৰ্ণকৰণৰ বাবে মুদাস পৰ্যায়ত উপনীত হিতাধিকাৰীলৈ তৃতীয় কিস্তি হিচাপে 30,000 টকা মুকলিত অনুমোদন জনাইছে আজিৰ কেবিনেটত আনুমানিক 116.3 কোটি অতিৰিক্ত ব্যয়ৰে এইবাৰ 116,380 গৰাকী হিতাধিকাৰী লাভান্বিত হ'ব এনেধৰণৰ উদ্ভাৱনী পদক্ষেপ গ্ৰহণ কৰা অসম প্ৰথমখন ৰাজ্য দ্বিতীয় নম্বৰ কেবিনেটৰ সিদ্ধান্তসমূহ কি কি আপোনালোকক জনাই আছো জল পৰিবহণ ব্যৱস্থাৰ উন্নয়নৰ ক্ষেত্ৰত আজিৰ কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গুৱাহাটী গেটৱে গাটত টাৰ্মিনেল আৰু নদীমুখ আন্তঃগাঁথনি নিৰ্মাণৰ ঠিকাত অনুমোদন জনাইছে মুঠ ঠিকাৰ মূল্য হৈছে 289.45 কোটি টকা ব্ৰহ্মপুত্ৰৰ পৰ্যটন সম্ভাৱনীয়তা বৃদ্ধিৰ লগতে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ ফেৰীঘাটত উন্নত আৰু সুৰক্ষিত যোগাযোগ ব্যৱস্থা ৰাজ্য চৰকাৰৰ সম্পূৰ্ণ মালিকানাধীন কোম্পানী হিচাপে অসম আভ্যন্তৰীণ জলপথ কোম্পানী লিমিটেড গঠন কৰা হ'ব কোম্পানীৰ কাৰ্যসমূহ কি কি হ'ব এক নম্বৰ ৰিভাৰ কুইজকে ধৰি অসমৰ ভিতৰত ব্যয় সাপেক্ষে জল পৰিবহণ সেৱা স্থাপন পৰিচৰ্যা আৰু নিয়ন্ত্ৰণ সকলো বতৰ অনুকূল বন্দৰ ঘাট যাত্ৰী টাৰ্মিনেল আদিৰ পৰিচৰ্চা আৰু উন্নীতকৰণ আজিৰ কেবিনেটৰ তৃতীয় গুৰুত্বপূৰ্ণ সিদ্ধান্ত কি কি এই মুহূৰ্তত জনাই আছো এক নম্বৰ সিদ্ধান্তটো হৈছে পলিটেকনিক আৰু উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ উন্নতিকৰণৰ বাবে লোৱা হৈছে আজিৰ কেবিনেটত কেইবাটাও সিদ্ধান্ত সিদ্ধান্তটো হৈছে টাটা টেকনলজি লিমিটেডৰ সহযোগিতাত ৰাজ্যৰ 34খন পলিটেকনিক আৰু 43খন চৰকাৰী উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানক উৎকৰ্ষ কেন্দ্ৰলৈ উন্নীতকৰণ কৰা হ'ব চাহ প্ৰক্ৰিয়াকৰণ খাদ্য প্ৰক্ৰিয়াকৰণ হস্তশিল্প আৰু বস্ত্ৰ আদি উদ্যোগত কৰ্মৰত অসমৰ দক্ষ শ্ৰমিকসকলক দক্ষতা বিকাশৰ বাবে সুবিধা প্ৰদান কৰা হ'ব আৰু ইয়াৰ বাবে প্ৰস্তাৱিত প্ৰকল্প ব্যয় হ'ব 2390 কোটি টকা তাৰ পাছৰ সিদ্ধান্তটো হৈছে শিক্ষক নিযুক্তি চৰকাৰী আৰু প্ৰাদেশিককৃত উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্নাতক আৰু স্নাতকোত্তৰ শিক্ষকৰ নিযুক্তিত এবাৰ অনুমোদন জনাইছে আজিৰ কেবিনেটত স্নাতক শিক্ষক সংখ্যা হৈছে 3,564 জন স্নাতকোত্তৰ শিক্ষকৰ সংখ্যা হৈছে 1,304 জন মুঠ হৈছে 4,868 জন কেবিনেটৰ 4 নম্বৰ পৃষ্ঠাত বহুকেইটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ ভিতৰত এক নম্বৰ সিদ্ধান্তটো হৈছে হিন্দুস্তান পেপাৰ কৰ্পৰেচন লিমিটেডৰ ওপৰত হিন্দুস্তান পেপাৰ কৰ্পৰেচন লিমিটেডৰ নগাঁও কাগজকল আৰু কাছাৰ কাগজকলৰ কৰ্মচাৰীৰ বাবে 700 কোটিৰ সাহায্য পেকেজৰ 308.75 কোটি টকা মুকলিত অনুমোদন জনাইছে আজিৰ কেবিনেটত এই পদক্ষেপে কাগজকলৰ কৰ্মচাৰীসকলক আৰ্থিক সকাহ প্ৰদান কৰাৰ উপৰি অসম চৰকাৰৰ প্ৰতিশ্ৰুতি পূৰণৰ দিশটোক প্ৰতিফলিত কৰিব নতুন চিকিৎসা মহাবিদ্যালয় হয় নতুন চিকিৎসা মহাবিদ্যালয়ৰ ওপৰতো আজিৰ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত
বঙাইগাঁও ধেমাজি গোলাঘাট আৰু মৰিগাঁওত নতুন চিকিৎসা মহাবিদ্যালয় আৰু হাস্পাতাল নিৰ্মাণত প্ৰশাসনিক অনুমোদন প্ৰকল্পসমূহ নাৱাৰ্ড আন্তঃগাঁথনি উন্নয়ন সাহায্য আৰু অসম আন্তঃগাঁথনি বিত্তীয় প্ৰাধিকৰণ প্ৰাধিকৰণৰ অধীনত নিৰ্মাণ কৰা হ'ব ইয়াৰ বাবে মুঠ ব্যয় প্ৰকল্প হ'ব 2000 কোটি টকা তাৰ পাছৰ সিদ্ধান্তটো হৈছে মহাৰাষ্ট্ৰত অসম কমপ্লেক্স ৰাজ্যৰ সাংস্কৃতিক ঐতিহ্য প্ৰসাৰ প্ৰচাৰৰ বাবে মহাৰাষ্ট্ৰৰ ৰায়গড় জিলাৰ ইৱাৰে গাঁৱত অসম কমপ্লেক্স স্থাপনৰ সিদ্ধান্ত ভূমিৰ মূল্য সন্দৰ্ভত আলোচনাৰ বাবে গঠিত সমিতিয়ে 20 দিনৰ ভিতৰতে প্ৰতিবেদন দাখিল কৰিব বুলিও আজিৰ কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে এইকেটা সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ কেবিনেটত